एगराकी दिव्यांग व्यक्तिक मारपीट कर धन काढ़ी नियार घटना पोहर आहिसे जुरियार मेलेकाठिंगत लुतफुर रहमान नाम शारीरिक भावे अक्षम व्यक्तिगराकी बजार उभति आहि थकार समयत बातर काखते थका तीनिजन युवके आगुसी धरी मारपीट कर प्राय 700 टका लुटि लै जाय। एक घटना सन्दर्भत जुरिया आरक्षी थानात मुसारफ सुलतान और जामाई नाम युवक तीनिजनर विरुद्धे एजाहार दाखिल कर दिव्यांग लोकजने জমজমা বজাৰত গৈছিলে। জমজমা বজাৰৰ পৰা আগতে এইটো মানে বিকলম্প আছে তো হেৰি কৰে চাই মাগিছোঁ পিঠা, সেই পিঠা মাগি কৰে আহি আছে। তাৰপিছত নহয় তাৰ পকেটৰ পৰা মাৰ দূৰ কৰি পইচাকেইটা লৈ গ'ল। পইচাকেইটা নি পেলাই সেই ৰাস্তাত খুৱাই থৈ দিছে। পিছত সি অলপমান হেৰি হৈছে, তাৰমানে হেৰিটো আহিছে, জ্ঞানটো আহিছে। জ্ঞানটো অহাৰ পিছত পিছত সেই তাৰ পৰা মানুহে খবর দিছে যে এনেকুৱা মারি পেলায় তাত পেলায় তো। কি নাম লড়াজনের নাম? লড়াজনের নাম লুতু রহমান। আপনারই লড়া হয়? মূল লড়া। ঘটনাটা কেতিয়া হয়েছিল? ঘটনা তো কালি হয়েছে। কোত হয়েছিল? মেলাকাডিং। মেলাকাডিং। আপনার ঘর? মূল ঘর হেতেলিয়া বিবেজে কথা। কিবা আইনি ব্যবস্থা লৈছে না? লৈছে আজি। কি এজাহার দিছে? দিছে। জুরিয়া থানা? জুরিয়া থানা। কালি ডুমডুমিয়া বজাৰত দিছে সি খুজি মাগি খাই সি বিকলাংক। ডুমডুমিয়া বজাৰৰ পৰা আহোঁতে মেলাকাডিঙত এই তিনিটা দুৰ্বৃত্ত মিলি তাক বহুত মারপিট কৰি তাৰ লগত 500 টকামান টকা আছিল, টকাখিনি লৈ গ'ল আৰু তাক বহুত মারপিট কৰিলে। কি হয় আপোনাৰ তেখেত? মোৰ দাদা। নাম কি? নিকুল ৰহমান। ঘটনাটো কেতিয়া হৈছিলে? ঘটনাটো হৈছে কালি 1টা বজাত। কোনে কোনে মাৰিছে? সুলতান, মুসারফ আৰু এটা জামাই বুলি কয়। কিবা আইনি ব্যৱস্থা লৈছেনে? আইনি ব্যৱস্থা লৈছে। কোনটা? জুরিয়া থানা? জুরিয়া থানা। জুরিয়ার পৰা তমিজউদ্দিনৰ রিপোর্ট, নেক্সট ষ্টাৰ নিউজ, গুৱাহাটী।